বৃদ্ধি আর বিকাশ হোমিওস্টেসিস হয় আমার কি কি আহিলে আমার কোন বিষয় আমার কি কি আমি পালো বৈশিষ্ট্য যে জীবৰ বৃদ্ধি আৰু বিকাশ হয় তাৰ পিছত আহিব আমাৰ কি প্ৰজনন তাৰ পিছত আহিব আমাৰ কি বিপা কি আহিব আমাৰ বিপাক আহিব তাৰ পিছত আহিব আমাৰ কি প্ৰজনন সচেতনতা বিৱৰ্তন ক্ৰমবিকাশ অভিযোজন মৃত্যু ইত্যাদি যে আমি জীৱৰ প্ৰথম বৈশিষ্ট্যটো কি দেখা পাইছো নিৰ্দিষ্ট আকাৰ আৰু আকৃতি হয়নে এতিয়া জীৱৰ আমাৰ স্বাধীন তোমাৰ নিজৰ এটা আকাৰ আকৃতি আছে আমি যদি বাঘ বুলি কওঁ বাঘটো আমি তাত ধৰিব পাৰোঁ কেনেকুৱা আকাৰৰ সিংহ বুলি কৈ ধৰিব পাৰোঁ গছ আম গছজোপা ধৰিব পাৰোঁ এই সকলো জীৱৰ নিৰ্দিষ্ট আকাৰ আকৃতি আছে হয় গতিকে কি হয় যে জীৱৰ নিৰ্দিষ্ট আকাৰ আৰু আকৃতি থাকিব আৰু যদিহে কোনোবা জীৱ সলনি হয় সামান্য মাত্ৰাতে সলনি হ'ব পাৰে হয় যে কোনোবা অসচীয় অকণ চাপৰ হ'ব পাৰে কিন্তু কি হ'ব পাৰে যে সি দেখাত বেলেগ হৈ যাব নোৱাৰে নে নাহিব দেখোৱে একে একে যে এইটো আমাৰ বৈশিষ্ট্য কাৰণ আমি জীৱ হয় চ' তেনেকৈ আন জীৱবিলাকো দেখিবলৈ একে হয় হ'ল তাৰপিছত চোৱা পক্ষীয় সংগঠন হয় এতিয়া পক্ষীয় সংগঠন বুলি কোৱাৰ লগে লগে আমি গম পালো কক এতিয়া কোৱাচোন কক কি আমি পাইছো নে কক যদি বহু পক্ষী হয় তেতিয়া কোষবিলাক লগ হৈ পেলাই আমাৰ কলা হব কলা লগ লাগি কলা তন্ত্ৰ হব কলা তন্ত্ৰ লগ হৈ পেলাই আমাৰ অংগ হব অংগ লগ হৈ আমাৰ কি হব অংগতন্ত্ৰ হব যেনে আমাৰ পাচন তন্ত্ৰ ৰেচন তন্ত্ৰ হয় এইবিলাক আমাৰ কি অংগ লগ হৈ পেলাই হৈছে মানে আৰু সেই তন্ত্ৰকেইটা লগ হৈ আমি জীৱন্ত হৈছো অৰ্থাৎ চোৱা যে আমাৰ জীৱনটো উঠি হৈছে যে কিছুমান সৰু সৰু ভাগত হয় আৰু তাৰ পিছত কেৱল কিছুমান উপভাগত ভাগ কৰি সেইবিলাক কি হৈছে যে অৰ্ডাৰলি মেনাৰ অৰ্থাৎ নিৰ্দিষ্ট ক্ৰমত সজোৱা হয় আৰু সেই যিটো ক্ৰম তাক আমি জীৱদেহৰ বা আমি জীৱন বা কোষৰ জীৱন কোষীয় সংগঠন বুলি কওঁ হয় এতিয়া কোষীয় সংগঠনটো কেনেকুৱা যে তুমি প্ৰথম ভাবিছা যে তোমাৰ আটাই তোমাৰ একক কি যে আটাইতকৈ ক্ষুদ্ৰ তোমাৰ যিটো গঠন সেইটো কি হয় যে আমি যদি চাব যাওঁ যে তুমি চোৱা যে তুমি আঙুলি হাতখন চোৱা বা আঙুলিটো চোৱা যে এটা কোষ আছে হয় কোষ লগ হৈ পেলাই আমাৰ কলা হৈছে কলা লগ লৈ যি আমাৰ কি হৈছে অংগ হৈছে আৰু অংগ লগ লৈ অংগঠন হৈছে অৰ্থাৎ চোৱাচোন যে সৰুৰ পৰা ডাঙৰ এটা নিৰ্দিষ্ট ক্ৰমত সজ্জিত হৈছে হয় চ' গতিকে কি হ'ব যে কোষীয় সংগঠনটো জীৱৰ বৈশিষ্ট্য হ'ব ঠিক আছে পাইছেনে বুজি যদি পোৱা নাই তোমালোকে মোক কণ্টেক্ট কৰিবা বা আমাৰ কিবা প্ৰব্লেম থাকিলে লিখিবা গ্ৰুপত তোমালোকে এড কৰিব পাৰিবা অ'কে এই ক্লাছটো অকল তোমালোকৰ কাৰণে কৰা হৈছে
আগবাৰ গতি তোমালোকৰ সমস্যা থাকিলে আমি আলোচনা কৰিবই লাগিব হ'ব মই ভাবো তোমালোকে মোক কি কৰিবা সেইখিনি মাইটোছিস কোষ বিভাজন যেতিয়া আমাৰ কোষবিলাক বিভাজিত হ'ব হয়
জীৱ সৃষ্টি কৰিব পাৰে অৰ্থাৎ এই নতুনকৈ সৃষ্টি হোৱা জীৱটো
আৰু বিকাশ আৰু প্ৰজনন এইখিনিলৈকে তোমালোকক আজিলৈকে আমি আলোচনা কৰিলোঁ যদি কিবা তোমালোকৰ সমস্যা আছে তেতিয়াহ'লে তোমালোকে কণ্টেক্ট কৰিব পাৰিবা পিছৰখিনি আমি পিছৰ পিছত লগ পাম Take care, stay safe, stay home, goodbye.